আজি শ্রী শ্রী বিশ্বক বিকর্মা পূজা উপলক্ষে দেওপা চারিদিত কেউটা বছর ধরে মেজিক এপি এই এখন মহাপুৰুষীয়া নাট ভাওনা ইয়াত মঞ্চস্থ করে আইস যাবছর কোভিড পরিবেশ কারণে অনুষ্ঠিত নহল এই বর্ষত ইয়াত অনুষ্ঠিত হৈছে আৰু আমাৰ পৰিয়ালটো সৰপৰাই আমি দান দিম বুলি কোৱা কোৱা আছিল আমি দান দি ইতিমধ্যে আগবঢ়াইছোঁ আৰু নিজেও অভিনয় কৰিছোঁ মই ইয়াৰ লগত জড়িত থকা সকলোকে ধন্যবাদ জনাইছোঁ বহুত কষ্ট কৰি এই ভাওনা ভাঙি ইয়াত অনিষ্ট কৰাৰ বাবে আজি অশেষ কষ্ট কৰি আজি তেনেকৈ ত্যাগ স্বীকাৰ কৰিলে আৰু আজি ভাওখনৰ নাম দস্যু ৰত্নাকৰৰ মুক্তি লাভ আৰু মই নিজেই গগৰমণি ঋষি গড় গগৰমণি চৰিত্ৰত অভিনয় কৰিবলৈ লৈছোঁ আৰু মই আনন্দিত আৰু খুবেই ভাল লাগিছে এমৰৰ বাবে এই এম ছয় নম্বৰৰ বাবে মই ভাল লোৱাৰ সুযোগ লাভ কৰিছোঁ প্ৰভুজনাৰ গুৰুজনক নেদেখাজনক এইখন সুযোগ দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ আৰু এটা কথা ঠিক আমি সকলোৱে জানো যে সাত বৰসবাহ সমান এক ভাওনা আৰু এই পবিত্ৰ ভাওনাখনত আমি আশা ৰাখিম আমাৰ সকলোকে কৃপা কৰক নেদেখাজনে আৰু সকলোকে যেন আশীষ প্ৰদান কৰে সেই প্ৰাৰ্থনা জনাইছোঁ এই এই ভাওনাখনৰ লগত জড়িত মেজিক এপ এই সন্থাত বিভিন্ন ধৰ্ম বুলি লোক আছে খ্ৰীষ্টানেই হওক মুছলমানেই হওক আৰু এই অঞ্চলৰ ৰাইজ সকলোৱে সহযোগিতা কৰিছে সকলোৱে চাব আহিছে মাত এষাৰ দিব আহিছে কোনোবাই আমাক এই যি গৃহত আমি আজি এইয়া মেকআপ কৰিছোঁ এয়া আমাৰ ৰং পেণ্ট আমাৰ সকলোখিনি লগাইছোঁ এয়া এজন ইছলাম সম্প্ৰদায়ৰ মুছলিম সম্প্ৰদায়ৰ লোকৰ ঘৰ অৰ্থাৎ ইয়াত সমন্বয় যিটো বাৰ্তা ইয়াত এই ভাওনাখনৰ যোগেদি আমাৰ নেদেখাজনৰ চাগে কৃপা বা ইচ্ছা যে আমাৰ এটা সমন্বয় এটা পৰিৱেশ ইয়াত সকলো আগৰ পৰাই আছে এতিয়াও আছে আৰু ভৱিষ্যতে থাকিব